মানুহৰ দেহৰ ভিতৰত থকা ফেটছবিলাক ওলাই যায়, একদম ঠিকে কৈছে, আমাৰ ওলাই আছে বৰ্তমান, গতিকে আজি ঘৰলৈ গৈ দোকচি খামগৈ। আচ্ছা বন্ধুসকল নমস্কাৰ, মানে কি শ্যামে মানে মোলৈ ফোন কৰিলে ৰাতিপুৱা, যে এনে ঘৰতে মানে সি এনে বৰ হৈ আছিলে, মই এনে বৰ হৈ আছিলোঁ, গতিকে অলপ ওলাই আহিলোঁ অলপ ৰিফ্ৰেছ হ'বলৈ, অলপ কষ্ট কৰিব লাগে, মানে শাৰী পৰিশ্ৰম কৰাটো বহুতেই প্ৰয়োজনীয়, মানে পাহাৰত উঠি আছোঁ। ইট ইজ নট চ' ইজি, ভাইটিহঁতে হাঁহি আহি গৈ আছে, সেনে পাৰিব, সেনে ডেকা ল'ৰা, মোৰ বুঢ়া হৈছে, মোৰ বয়স হৈছে 27, নিশ্চয় ইয়াক চিনি পাইছে আপোনালোকে, শ্যাম দাস ব্লগ, ইমান ডাঙৰ নহয় দিয়ক, শ্যাম দাস ব্লগ বুলি কাৰণে চেনেল আছে, লিংক দিয়া থাকিব, চাই ল'ব, আৰু চাব চেনেলটো, অলপ চেষ্টা কৰিছোঁ অলপ ভিডিঅ' চিডিঅ' দিবলৈ, ভাল হয় বেয়া হয় আপোনালোকে মানে ছাপোৰ্ট কৰক আৰু, নিশ্চয় নিশ্চয়, আৰু আগতে এই ঘৰটো নাছিলে, জীৱনী ঘৰটো এতিয়া বনাই দিছে, গতিকে ভাল হৈছে, মানুহৰ মানে ভাগৰ লাগিলে ইয়াতে বহিব পাৰিব। একচুৱেলি মানুহে মাহত এবাৰ তেনেকৈ মানে কি পাহাৰৰ ওপৰত আহিব লাগে, তেতিয়াহে মানে মানুহৰ বডিটো ৰিফ্ৰেছ হয় অলপ, নহ'লে এইবিলাক ফেটছবিলাক জমা হৈ হৈ যায় ন, আমি কিমান মাছ মাংস দকচি খাই থাকোঁ নহয় জানো, এই যিটো পৰিশ্ৰম মানে হয়নে, এই যিটো হাৰ্ড লেবাৰ, ইয়াৰ নিচিনা হাৰ্ড লেবাৰ মানে নাই, ঠিক আছে, এইটো হ'ল তোমাৰ ৰিয়েল হাৰ্ড ৱৰ্ক, এটা ফুললি মানে এটা ফিজিকেলি হাৰ্ড ৱৰ্ক বুলি ক'ব লাগিব, হয়নে, গতিকে মানে এনেকুৱা ধৰণৰ হাৰ্ড ৱৰ্কিং কৰিব লাগে, তেতিয়াহে মানুহৰ দেহৰ ভিতৰত থকা ফেটছবিলাক ওলাই যায়, একদম ঠিকে কৈছে, আমাৰ ওলাই আছে বৰ্তমান, গতিকে আজি ঘৰলৈ গৈ দোকচি খামগৈ। আমাৰ মানে কি ভাগৰ যিমানে নালাগক, কিন্তু মেইন কথাটো হ'ল কি, এইবিলাক খোৱা বস্তু লৈ আহিছোঁ, জানো যে বহুত ভোক লাগিব, যিহেতু ঘাম ওলাব, গতিকে দুয়োটাই আমি এটা চেলেঞ্জ কৰিম, আজি এটা ফুড চেলেঞ্জ কৰিম, এইবিলাক বস্তু লৈ আহিছোঁ, চেলেঞ্জৰ কাৰণে বস্তু লৈ আহিছোঁ, বস্তু লৈ আহিছোঁ, আৰু মই জানো যে মই জিকিম বুলি, এইফালে চাওক, এইফালে এনেকুৱা লাগিছে যে এইখিনিৰ পৰা নাই মানে পাহাৰটো, কিন্তু আছে তললৈ, এনেকুৱা ইমান ৰ'দত পাহাৰ উঠা মানে কি দৰকাৰ আছিলে, আজি একো দৰকাৰ নাই, সেইকাৰণে আহিছোঁ আমি, এতিয়া মহেশাম পাইছোঁহি লাহে লাহে, মেবি মহেশামত কিবা নামৰ কাৰ্যসূচী হৈ আছে, মানে নাম গাই থকা শুনিছোঁ, বন্ধুসকল আমি এতিয়া মহেশামত অলপ তাতে বহিলোঁ, বহি কৰি অলপ জীয়াই ল'লোঁ, আমি আৰু এইফালে গৈ আছোঁ, দেখা যাওক ক'ব পাওঁগৈ, গৈ থাকোঁ, কেনেকুৱা লাগিলে আহি পাহাৰলৈ উঠি, আহি পেলাই কিন্তু ভালেই লাগিছে, কিন্তু এটা খালী অলপ কষ্ট হৈছে আৰু, কষ্টটো হ'বই, মানে ইমান ওপৰত উঠিছোঁ নহয়, ইমান ভাগৰ লাগিছে, আৰু যিখিনি বস্তু অংকুৰৰ লগত আমি চেলেঞ্জ কৰিম বুলি আনিছিলোঁ, যি ভোক লাগিলে মানে গোটেইখিনি খাই শেষ কৰিলোঁ, মানে আপোনাৰ উঠি আহোঁতে মানে বহুত কষ্ট হ'ল ন, তাতে এনেকুৱা বহুত ওখ ৰাস্তা, পুৰা ৰ'দ দি আছে, গতিকে মানে পিয়াহো লাগিলে, গতিকে ভোকো লাগিলে, চেলেঞ্জৰ কথা পাহৰি গ'লোঁ, চেলেঞ্জৰ কথা বাদ, আৰু এইটো হ'ল আপোনাৰ জগন্নাথ মন্দিৰ, মানে জগন্নাথ ধাম বুলিও কোৱা হয় এইটো, মই ইমান এটা নাজানো, কিন্তু হয়তো এইখনেই সেই ৰথ, যিখন ৰথ আপোনাৰ জগন্নাথ মন্দিৰৰ যিটো ৰথযাত্ৰা হয় তাত ইউজ কৰে এই ৰথখন। এইডাল গছডাল ইয়াতে মানে বাগৰি গ'লে, ধুমুহাত গ'ল নেকি বাগৰি, গোটেই বাটটো মানে ব্লক হৈ আছে, হ'ব আমি এতিয়া পাহাৰৰ পৰা নামি আছোঁ বৰ্তমান, বহুত মানে ভাগৰ চাগৰ লাগি গ'ল, দেখিছে এইবিলাক ঘাম চাম ওলাই আছে পূৰা, এতিয়া ঘৰলৈ গৈ মজাকৈ গা পা ধুই পেলাই অলপ শুই দিম আৰু।
হব কৰা ফুনজিয়া হা ফুনজিয়া লাডু কোনে বনোৱা দেপাই বাই হা নে নলগে কেটা কাটা মজবুত পকাই নলগে একলা আমি হেৰি কৰিম।